ঐতিহাসিক চাঙেত কেন্দ্ৰীয় মেডাম মেহিল উদযাপন ডক্তৰ ভোলা গগৈৰ চাৰি ৰং প্ৰথম ৰজা চাও পোলাই বঁটা একত্ৰিশ জানুৱাৰী মেডাম মেহিল আহোম সম্প্ৰদায়ৰ উপৰি পুৰুষ পুলি পঠাওসকলক স্মৰণ কৰা পবিত্ৰ দিন বীৰ জাতি আহোমসকলে একত্ৰিশ জানুৱাৰীৰ দিনটোতেই দেশ জাতি স্বজাতি কুশলে থাকিবলৈ তেওঁলোকৰ উপৰিপুৰুষ স্মৰণ কৰি বিভিন্ন নৈবদ্য তৰ্পণ কৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে চাৰি কেন্দ্ৰীয় মেডাম মেফি দায়ে আহোমৰ উদ্যোগত অঞ্চলটোৰ আহোম সম্পদৰ ৰাইজে পালন কৰিছে মেডাম ককিলা পথাৰ সমন্বয়ৰ ক্ষেত্ৰত অনুষ্ঠিত হোৱা এই মেডাম মেহফিল অনুষ্ঠানত চাৰি ৰং প্ৰথম ৰজা চাও পোলাই বঁটা প্ৰদান কৰে ডক্টৰ ভোলা গগৈ চাৰিং কেন্দ্ৰীয় মেডাম মেফি উদযাপন সমিতিৰ দ্বাৰা আয়োজিত মেডাম মেফি এই অঞ্চলৰ সমূহ ৰাইজৰ সহযোগত আমাৰ চাওলুং চুকাফাৰ যি মহান আদৰ্শৰে এই ভূমি তেখেতসকলে উপৰিপুৰুষক স্মৰণ কৰাৰ কাৰণে যি মেডাম মেফি পালন কৰিছিলে পৰম্পৰাগতভাৱে আজিও সেই মেডাম মেফি অসমৰ বিভিন্ন প্ৰান্তত আজিৰ তাৰিখত অনুষ্ঠিত হৈ আছে এই মেডাম মেফিৰ যোগেদি আমি বহুতো সুন্দৰ বাৰ্তা আমি জনসাধাৰণলৈ প্ৰেৰণ কৰিব পাৰোঁ এই মেডাম মেফি আমি ব্যক্তিগতভাৱে পাতোঁ আমি পৰিয়ালকেন্দ্ৰিকভাৱে পাতোঁ আৰু ৰাজহুৱাভাৱে পাতোঁ আৰু এইভাগী হৈছে ৰাজহুৱা মেডাম মেফি আৰু এই ৰাজহুৱা মেডাম মেফিৰ জৰিয়তে অসমৰ বিভিন্ন জাতি জনগোষ্ঠীসকলটোকে সমন্বয়েৰে বান্ধি অসমৰ যি ঐতিহ্য অসমৰ যি ইতিহাস অসমৰ যি পৰম্পৰা এইখিনি আগবঢ়াই নিয়াৰ কাৰণে অসমৰ বিভিন্ন প্ৰান্তত এই মেডাম মেফি উদযাপন কৰা হয় ইয়াৰ জৰিয়তে আমাৰ মাজত থকা যিবিলাক অসয়া আপ্ৰীতি এইবিলাক সকলোবিলাক নাইকিয়া হৈ আমি সমাজখনক কেনেকৈ আগবঢ়াই লৈ যাব পৰা যায় এই কথাটোৱেই হ'ল মূল লক্ষ্য ৰাজহুৱাভাৱে পতা এই মেডাম মেফি আৰু এই মেডাম মেফিত অকল টাই আহোণ জনগোষ্ঠী লোকেই অংশগ্ৰহণ নকৰে ইয়াত সকলো জাতি জনগোষ্ঠীৰ লোক লোকে ইয়াত অংশগ্ৰহণ কৰিব পৰা কাৰণে মুকলি থাকে আৰু সেয়েহে আমি আশা ৰাখিছোঁ অনাগত দিনত আমাৰ এই মেডাম মেফি ৰাজহুৱা অনুষ্ঠানৰ জৰিয়তে আমি সমগ্ৰ অসমৰ তথা ভাৰতবৰ্ষত আমাৰ যি অতীত গৌৰৱ লগতে আমাৰ যি অসম আৰু অসমীয়া জাতিৰ যি গৌৰৱ এই গৌৰৱ অটুট ৰখাৰ কাৰণে আমি সকলোৱে যাতে মাৰ বান্ধি থিয় হ'ব পাৰোঁ আৰু আজি এই মেডাম মেফি উপৰিপুৰুষ আমাৰ উপৰিপুৰুষসকলক আমি স্মৰণ কৰিছোঁ আৰু যাতে সেই পুলিন পুথাৰসকলে য'তেই নাথাকক লাগে তেখেতসকলে আমাক আশীৰ্বাদ দিয়ক সেই আশীৰ্বাদৰ জৰিয়তে আমি যাতে অনাগত দিনত আমি ভাল ধৰণে সমাজখনক আগবঢ়াই লৈ যাব পাৰোঁ চ ফ্ৰ ট্ৰা ফ্ৰ লং চিকিৰা ৰাণী পাণ বৈমৌ চাই কৈ আজি আমাৰ চাইং কেন্দ্ৰীয় মেধামী উদযাপন সমিতিৰ দ্বাৰা ইয়াত আয়োজিত চাইঙত প্ৰথমজন চাইঙৰ ৰজা চাউকুলাই বঁটা প্ৰদান কৰা হ'ব ডক্টৰ ভোলা গগৈ তেখেত চাইিঙৰ প্ৰথম ডক্টৰেট আৰু চাইঙই নহয় উজনি অসমৰ প্ৰথম ডক্টৰেট বিলা বাহিৰা বিলাতত গৈ ডক্টৰেট লোৱা ডক্টৰ ভোলা গৈ ছাৰ তেখেতক আজি চাউকুলাই বঁটা প্ৰদান কৰা হ'ব আৰু আজি আমি ইয়াত মেডাম্ভীয়ে অনুষ্ঠিত কৰিছোঁ যে আমাৰ সমগ্ৰ চাইং অঞ্চলৰ এই এটা অনুষ্ঠান গতিকে সমগ্ৰ চাইং অঞ্চলৰ জন জাতি জনগোষ্ঠী সকলোৱে লগ হৈ মিলিত হৈ ইয়াত চাইঙত মেধাৱী অনুষ্ঠান আমি উদযাপন কৰিছোঁ আৰু ইয়াৰ যোগেদি আমাৰ সম চাইঙৰ সকলো জনগোষ্ঠী সমিলমিলে আমি থকাৰ এটা ভা বাৰ্তা সকলোলৈকে প্ৰেৰণ কৰিছোঁ